গুড মৰ্ণিং। মই যে এতিয়াহে গুড মৰ্ণিং চুলি সেইবুলি আৰু এতিয়া গুড মৰ্ণিং হৈ থকা নাই দেই। 12টা বাজিল, ভাইটি এতিয়া আকৌ ডিউটিলৈ যাব। তুমি কালি কৈ আছিলা নহয় শ্বপিং কৰিবলৈ যাম বুলি, তেতিয়াহ'লে ভাইটিলৈকে যাব পাৰিলা হয়। যোৱা যোৱা, সোনকালে ফ্ৰেছ হৈ ৰেডি হোৱা, মই ভাইটিক কৈ দিম বাৰু তুমি তাৰ লগতে যাবা বুলি। ভাল চান্স পাইছা দেই, চান্সটো নেহেৰুৱাবা কিন্তু। কিয় কান্দিছা? মই কিবা ক'লো নেকি? নে জানবাৰ ওপৰত খং উঠিছে? তুমি একো নক'লে মই কেনেকৈ বুজি পাম তোমাৰ কি হৈছে? তুমি মোৰ কথা বুজি পাব নালাগে। তোমাৰ জুলি আছে নহয়, তাৰ লগতে থাকাগৈ। তাৰ অহাৰ পৰা তুমি মোক পাহৰি গৈছা। আজিলৈকে তাৰ কথা তুমি মোক একোৱেই নক'লা। হঠাৎ তোমাৰ ক'ৰ পৰা বেষ্ট ফ্ৰেণ্ড ওলাল? তুমি এইবোৰ কি কৈছা? মই তোমাক ভাল নাপাওঁ বুলি কেতিয়া ক'লো? তোমাক ভাল পোৱাৰ কাৰণেতো বিয়া কৰাই আনিলো। আৰু জুলিৰ কথা তেনেকৈ নকবা আকৌ, তাই মোৰ বেষ্ট ফ্ৰেণ্ড হয়। তাই বহুত বছৰৰ পিছত আমাৰ ঘৰলৈ আহিছে। তুমি তাইৰ ওপৰত খং নকৰিবা, তাই বেয়া ছোৱালী নহয়, ভাল ছোৱালী হয়। মাহঁতে বহুত দিনৰ পিছত লগ পাইছে কাৰণে তাইক ইম্পৰ্টেঞ্চ দিছে। সি বুলি আৰু তোমাক বেয়া নাপায় নহয়। এনেকৈ কন্দা কটাখন কৰি নাথাকিবাচোন, নহ'লে মায়ে মোকেই গালি পাৰিব। মই জুলিক অলপ তেল মাৰি দিওঁ, তেতিয়াহে তাই মোৰ কাৰণে এগালমান শ্বপিং কৰি লৈ আহিব। ৱাও জুলি, তোমাক ইমান ধুনীয়া লাগিছে! অঁ, বাবলু তোমাক ধুনীয়া লাগিব। তুমি যদি এইখন ঘৰ বোৱাৰী হ'লা হয় কিমান যে ভাল লাগিলহেঁতেন। হ'ব দিয়া, একো নাই। তোমাক আমি আগতে যিমান ভাল পাইছিলোঁ এতিয়াও ইমানেই ভাল পাওঁ। আৰু বাবলুৱেতো তোমাৰ কথা সদায় কৈ থাকে আমাৰ আগত। যোৱা যোৱা, এতিয়া দেৰি কৰি নাথাকিবা। থাকা দেই, মই যাম। মাহঁতে তোমাৰ কাৰণে কিবা এটা লৈ আহিম দেই, তুমি কন্দা কটা কৰি নাথাকিবা। হ'ব দিয়া, তুমি এতিয়া দেৰি কৰি থাকিব নালাগে, সোনকালে যোৱা ঘৰলৈ, সোনকালে আহিবা দেই। আৰু শুনাচোন, মই যেতিয়াই ফোন কৰোঁ ফোনটো ৰিচিভ কৰিবা। জুলি, তুমি ক'লৈ যোৱা? ঘৰলৈ যোৱাগৈ নেকি? কেইদিনমান থাকিম বুলি কোৱা নাছিলা জানো? বাবলু, মই ঘৰলৈ নাযাওঁ, শ্বপিং কৰিবলৈ যাওঁ। তোমাৰ লগতে যাওঁ বুলি ভাবিছোঁ, তাৰপিছত ঘূৰি আহোঁতে একেলগে আহিব পাৰিম। আৰু মই ইমান বছৰৰ পিছত ইয়ালৈ আহিছোঁ, জেগাবোৰ ভালকৈ চিনি নাপাওঁ যে, সেইকাৰণে মই এতিয়া তোমাৰ লগতেই যাম। বোলা বোলা, সোনকালে বোলা, নহ'লে তোমাৰো দেৰি হ'ব নহয়। মই অলপ সময় ৰৈ দিম বাৰু, তাৰপিছত একেলগে শ্বপিং কৰিম দেই, ভাল লাগিব। আৰু অহাৰ সময়ত আমি কিবা এটা খাই আহিম। বাই বাই পৰি। বাবলু এতিয়া ডিউটিলৈহে যাব, তোমাৰ শ্বপিং কৰিবলৈ আছে যদি পিছত গ'লেও হয় দেখোন। জানমণি বাৰ লগতে যাব পাৰিবা, বাবলুৰ লগতে যাব লাগিব। পৰি, তেনেকুৱাতো কথা, মই বাবলুৰ লগত যোৱাৰ কাৰণে তুমি বেয়া পাইছা নেকি? বাবলু শুনিছা, তোমাৰ ৱাইফে কেনেকৈ কৈছে? তোমাৰ ওপৰত এতিয়া মোৰ একেবাৰে অধিকাৰ নাই নেকি? মই তোমাক লগ কৰিবলৈ ইয়ালৈ আহিছোঁ, তোমাৰ লগত যেনিবা মই যাবলৈ ওলালোৱেই, তাতে এনেই কিয় ইমান চিঞৰ বাখৰ কৰিব লাগে? মই যে এনেকুৱা মানুহ ভাল নাপাওঁ দেই। বাবলু বলা, মই তোমাৰ লগতে যাম। অঁ জুলি, গৈছোঁ গৈছোঁ। ঐ পৰি থাকা দেই, হ'ব দিয়া, একো নহয়, চিন্তা কৰি নাথাকিবা। জানবা বজাৰলৈ নাযায় চাগে, সেইকাৰণেহে তাই মোৰ লগত ওলাইছে। হ'ব দিয়া, আমি যাওঁ দেই, সোনকালে আহিম বাৰু, চিন্তা কৰি থাকিব নালাগে। পৰি, তুমি আজি ডিউটিলৈ নগ'লা যে, গা বেয়া নেকি তোমাৰ? গা বেয়া নহয়, মনটোহে বেয়া। মা,
মই আপোনাক কথা এটা কওঁ বুলি ভাবিছোঁ, মোক ভুল নুবুজিব। জুলি আমাৰ ঘৰত কেইদিন থাকিব কওকচোন, মানে তাই অহাৰ পৰা বাবলুৰ লগতে লাগি আছে। মোৰ যে এনেকুৱা বৰ ভাল নালাগে দেই, বাবলু এতিয়া বিয়া পতা মানুহ, তাৰপিছত ছোৱালী এজনী এনেকৈ লাগি ফুৰিলে মোৰ হ'লে মনটো কেনেকুৱা লাগিব। আৰু আপোনালোককো দেখিছোঁ তাইক আপোনালোকে ইমান গুৰুত্ব দিছে, মইতো তাইৰ কথা একো গমেই পোৱা নাছিলোঁ, কালিহে গম পাইছোঁ তাই হেনো বাবলুৰ বেষ্ট ফ্ৰেণ্ড। পৰি, তুমি জুলিৰ লগত এনেকৈ কিয় কৈছা? মোৰ আগত তেনেকৈ নক'বা দেই। মায়ে একো নক'ব পাৰে, কিন্তু মই সহ্য নকৰোঁ, তাই বহুত ভাল ছোৱালী হয়। তুমি অহা হ'লে তাই আজি এইখন ঘৰৰ বোৱাৰী হ'ল হয়। তাইক তোমাৰ ভাইটিৰ কাৰণে পচন্দ কৰি থৈছিলোঁ, কিন্তু কোনেনো জানে ভাইটি তোমাক ফুলুৱাই লৈ আহিব। বাৰু যি হ'ল হ'ল, সেইবুলি আৰু তাইক আমি বেয়া নাপাওঁ নহয়। তাই আমাৰ ঘৰলৈ আহিছে, যিমানে থাকিবলৈ মন যায় সিমান দিনে থাকক, তোমাৰ তাত আপত্তি কিয়? আৰু বাবলু বিয়া পতা হ'ল বুলি তাই এতিয়া বাবলুৰ লগত কথা পাতিব নোৱাৰিব নেকি? লগত যেনিবা শ্বপিং কৰিবলৈ গৈছে, তাতেইনো কি হ'ল? মোৰ আপত্তি আছে, তাইক মোৰ ভাল লগা নাই, অহাৰ পৰা বাবলুৰ পিছতেই পৰি আছে। হ'ব দিয়া, মই আৰু কাকো একো নকওঁ। হ'ব হ'ব, মোৰ মনৰ কথা তোমাৰ কথা আমি ভালকৈয়ে বুজি পাওঁ। চুলি অহাৰ পৰা তুমি তাইৰ ওপৰত জ্বলিছা, আৰু সেইকাৰণে এনেকুৱা কথাবোৰ কৈ আছা। তাই তোমাতকৈ বহুত ভাল, তোমাৰ দৰে নহয়, অনবৰতে মোৰ লগত কাজিয়া কৰি থাকিব। তাই মোক বহুত ভাল পায়, সঁচাকৈ ভাল ছোৱালী হয়। তুমি নুবুজিবা সেইবোৰ, যোৱা নিজৰ কাম কৰাগৈ। বাবলু, ইমান দেৰিকৈ আহিছা ঘৰলৈ, কি কৰি আছিলানো? আৰু ফোন কৰিলে ৰিচিভ নকৰা কিয়? ওৰি, তুমি বাবলুক কিয় ইমান ডিষ্টাৰ্ব কৰি থাকা কোৱাচোন? আমি শ্বপিং কৰিবলৈ গৈছোঁ, ইমান সোনকালে ঘৰলৈ আহিব নোৱাৰোঁ নহয়। তুমি তালৈ বাৰে বাৰে ফোন কৰি আছা, সেইকাৰণে ময়ে ক'লোঁ ফোন চোন ৰিচিভ কৰিব নালাগে বুলি। এনেকৈ আৰু ডিষ্টাৰ্ব দিয়ে নেকি কোৱাচোন? অ, তোমালোকে আহিলা, ৱাও জুলি, তুমি এইখন বহুত শ্বপিং কৰিলা, ইমানকৈ কি আনিছা? অ, জানবা মই যে তেনেকুৱাই শ্বপিং কৰিবলৈ গ'লে একালমান শ্বপিং কৰি লৈ আহোঁ, আৰু মই অকল মোৰ কাৰণে অনা নাই নহয়, তোমালোকৰ চবৰ কাৰণেই আনিছোঁ। আৰু এটা ভাল কথা কি জানানে, আজি বাবলুৱে মোক শ্বপিং কৰি দিলে, বাবলুৱে মোক যে পূজাৰ গিফ্ট দিলে জানা, জানবা? ৰ'বা দেই, কি দিলে দেখুৱাম, মোৰ যে আজি বহুত ভাল লাগিলে শ্বপিং কৰিবলৈ গৈ। বাবলু ব'লা ভিতৰলৈ যাওঁ, ও জানবা, ব'লা ব'লা, মই কি কি আনিছোঁ দেখুৱাওঁগৈ তোমালোকক। জুলিজনী কি আহিলে বাৰু? মোৰ একদম ভাল লগা নাই, মোৰ চোৰ গৰম হৈ গৈছে, জানমনি বাৰু কম নহয়। তাই অহাৰ পিছত মোৰ এগেইনষ্ট হৈ গ'ল, এনেইতো আগৰ পৰা মোক ভালেই নাপায়, এতিয়াতো বেছিয়ে কৰিছে অকণমান। বাৰু কি কৈছিল মোৰ কথানি, জুলি হেনো মোতকৈ বহুত ভাল, দেখিছোঁ নহয় কিমান ভাল, অহাৰ এবাৰ বাবলু পিছে পিছে ঘূৰি ফুৰিছে, এনেকুৱা ছোৱালী মোৰ লিখিবলৈ মন নাযায় মোৰ। সি এতিয়া মোৰ হাজবেণ্ড হয়, এনেকৈ আৰু তাইৰ লগত লাগি ফুৰিলে নহ'ব নহয়, তাইৰ লগত বজাৰ কৰিবলৈ গ'লেহে হয়, জানিবৰ লগত যাবই নোৱাৰে।